নমস্কাৰ, লৈ আহিছোঁ আন এটা কবিতা। আজিৰ কবিতাৰ শিৰোনাম স্বাৰ্থপৰ। এতিয়া ভাবিছোঁ মই কিয় হ'লোঁ তেনেকুৱা। ন্যায্যটো কাকো দোষিব নোৱাৰি নিজেই ক্ষয় যোৱা। পৰোপকাৰ ভাৱনা লৈও যন্ত্ৰণাৰ বেলিটো বুকুত লৈ নদী হৈ বৈ যোৱা। জীৱন নাটৰ হাজাৰটা অপমানৰ উত্তৰ থাকিও উঠি লৈ মৌন হোৱা। সৰুতেই শুনিছিলোঁ সহিলে হেনো সম্পদ পায়। এতিয়া সলনি কৰিছোঁ মই মোৰ সংজ্ঞা। মই স্বাৰ্থপৰ হ'বলৈ শিকিছোঁ। পুৰাতন চকুপানী মুচি অঙঠা সাজিছোঁ প্ৰতিশোধৰ। আপোন পৰ সকলোতে কেৱল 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 স্বাৰ্থৰ ফুল দেখি সেই ফুলৰ সুগন্ধিৰ প্ৰতি মোহিত হৈছোঁ। লাগি চাইছোঁ মোৰ চৌপাশৰ স্বাৰ্থৰ কাৰুকাৰ্য। ক'ত ক'ত নাই স্বাৰ্থ, ক'ত ক'ত নাই স্বাৰ্থ, ক'ত নাই। ভাৱনাত, পৰোপকাৰত, সহযোগত, ভাল পোৱাত, শ্ৰদ্ধাত, উপহাৰ উপহাসত, পথ প্ৰদৰ্শনত, আনকি হাত চাপৰিতো স্বাৰ্থ। কেৱল স্বাৰ্থৰ হেতেলিত শব্দই ৰূপ সলায়, মানুহে সলায় সাপৰ দৰে মুঠ। যি মোক নিভাঁজ আন্তৰিকতা দিছে তেওঁক মই শ্ৰদ্ধা দিছোঁ। যি মোক প্ৰেম দিছে তেওঁক দিছোঁ প্ৰতিদান। যি মোক প্ৰতাৰণাৰ শানত বলি কৰিছে তেওঁক ক্ষমা দি মই বাৰে বাৰে জি উঠিছোঁ ৰক্তবীজৰ দৰে। স্বাৰ্থপৰৰ জানো মৃত্যু আছে জানো যন্ত্ৰণাৰ শেষ সীমা। সলনি কৰিছোঁ মই মোৰ ভাৱনাৰ সংবিধান। বিবেকৰ বিৰুদ্ধে গৈও অনুতপ্ত নোহোৱা মই চূড়ান্ত স্বাৰ্থপৰ হ'বলৈ শিকিছোঁ। মোৰ লাভ মোৰ লোকচান হৃদয়েৰে জুখিছোঁ। কোনোবাই উপকাৰ কৰিলেও চোকা কুকুৰৰ দৰে শুঙি ফুৰিছোঁ তেওঁৰ মনৰ অন্তৰ্নিহিত স্বাৰ্থক। নিভাঁজ নিশাৰ নাৰীৰ শৰীৰৰ দৰে স্বাৰ্থৰ প্ৰতি আসক্ত হৈ পৰিব শিকিছোঁ। মই কলা তোমাৰ পৰা, আপোনাৰ পৰা আৰু মোৰ চৌপাশৰ পৰা শিকিছোঁ। কোনোবাই মৰমেৰে মাতিলেও ভাবিছোঁ আজি সূৰ্য কোন দিশে উদয় হ'ল। ইমান স্বাৰ্থ ক'লা, স্বাৰ্থ ইমান আন্ধাৰ, ইমান বিস্তৃত যে নিস্বাৰ্থ ভাৱনাবোৰক গিলি পেলাব পাৰে। তথাপিও মোৰ বুকুত জ্বলি আছে এটা নক্ষত্ৰ নিস্বাৰ্থৰ। আনৰ উন্নতি দেখি ঈৰ্ষাৰ অগণিত জ্বলি স্বাৰ্থৰ মায়াজাল গাঁঠি গাঁঠি আনক গৰকি আগবাঢ়ি যোৱাটো মোৰ বাবে ইমান সহজ নহয়। ধন্যবাদ। কবি কণ্ঠ জুলি বৰুৱা।